Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bauli. Pujar haze khazi uthak mon hokolure. Proti uthabote Big Bazaar. Aru Junior Horlicks. Friday's Entertainment's presence. ওই ইমান গাড়ি মত চলে আহানুগা তাহান লাগি যাব আনে পায়া বা কি কাটি কাটি চলোয়ে হেগলা ডাঙা ডাঙার কি কই নাথকিব এ লাজ লাগে হিহত থানালে পঠাই আপুনি ভাল কাম নকইলে ঘৰেডো কেওয়াই তই দহন মক পয়সা দিম বুলি কইছিলি আই কইছিল কিন্তু কেসটো উল্টাহে হল কঠাল গটিয়া সৰ লগত তোৰ কি সম্পৰ্ক বুলি দেখাই মোক গালি পাৰিছে উনি আই কোন দেখাবাই তাৰ নাম নাজনু ফাল ভিতৰ লগত দেউতাই মুখ ভাবি আছে গতিকে দেউতাক তোমাক কব লাগিব ন তেখেতক অইনৰ আগত কবলৈ হাক দিব কিন্তু দেই সেইটো কৰিব পৰা যাব অৱশ্যে দেই অকে থেংক ইউ মানে মোৰো ভাৱ এটা চলি আছেতো মানে ফাইনেল হলে কৈ ভাল লাগে আৰু মানটোক লাগাল পান নামত গেলো লাগাল নাপলো বহুত কষ্ট পাইছো আৰিতে মোৰ আজি বহুত দুখ লাগিছে অ স্যার নমস্কার নমস্কার ভালে আছে টপা মুত্তু দেখা নাই হাউ ও টুপি পিন্ধাই দেখা নাই পিটি গেলে মোৰ বক বক কথাটো শুনিলো শুনি বেয়াই লাগিলে ভোজতে যাব পাৰিলা গৈ মাছ মাংস উভৈ নদিয়েছিল সেইবোৰ গৰম খাদ্য মোৰ পেটত নহয় বুজিছেনে গ'লে আদ্য সাধ্যতে যাব পাৰিলোহেঁতেন অ সুধিদি না সিনে আৰু নাম আছিল না খানাও আছিল লুচি তৰকাৰী বৰ অন্যায়কাৰী জিনিছ যে খাই লৈ গোটাই উগাচ চাৰি থাক পেলাই হয় হয় পিছে কিয়াবা আহিল ৰুদ্ৰক পিছে আহিলো আছে ৰ'ব আপুনি বহক মই এখন তামোল খাই আহোঁ মাতি দিওঁ ৰ'ব মই ৰুদ্ৰ অ ৰুদ্ৰ ৰুদ্ৰ আই ৰুদ্ৰ ঘূৰাই দে দেখোন তহঁতৰ এইটো কি স্বভাৱ কেচটোত শগুন পৰা কিয় অ আই কি কথা কয় ক'ত কেচত শগুন পৰিলো মইতো একো বুজা নাই বাবাৰ বহুত বয়স হ'ল তোৰো অৱশ্যে বয়স হৈছে বাবাৰ বাবে ৰীতাক পচন্দ কৰিছিলো তই হেনো বাবাক কৈ আহিছ ৰীতাৰ কথা ভাবিব নালাগে নহয় মানে এৰৌ তোলে ৰীতাক কেতিয়াও নিদিয়ে কিয় কিয় নিদিব মোলে কি নাই মোৰ এটা চৰকাৰী চাকৰিও আছে চাকৰিটো ডাঙৰ কথা নহয় ৰুদ্ৰ আমাৰ বাবা মুঠতে ৰীতাই বাবাক পচন্দ কৰে ইমান দিন বিচাৰি বিচাৰি মোৰ বোৱাৰী হ'ব পৰাকে বায়েকৰ ছোৱালী এজনী পাইছোঁ তই মাজত হেঙাৰ নহবি কৈ দিলোঁ ৱালৰ বাহিৰৰ বালাগাড়ী নি ভিতৰি থ'ব লাগে ভিতৰক মানে কিমান বা ভিতৰক নিব লাগে ৱালৰ ভিতৰত বোলে ত্ৰিপাল পাতি থৈছি অ' ত্ৰিপাল বা কিমান ভিতৰত পাইছি ঘৰটোৰ পিছে দি পাইছি তেতিয়াহ'লে বহু দূৰ হ'ব এ ঘৰৰ পিছফাল মানে ধৰ একেলগে ঘৰৰ পিছত সিমাই পেলা ভাঙি লৈ আমি 50 ফুটমান যাব লাগিব পিছফালে বোলে পানীৰ কাম কৰিব বালা আৰু আগফালে কিয় থ'ব পানীৰ কাম কৰে বা জুৰি কাম কৰে আমাৰ তাতে কি আহে যায় আমাক মালটোহে লাগে কিমানত বন্দোবস্ত কৰিছা মই 1000 টকাত বন্দোবস্ত কৰি থৈছোঁ মুঠে 1000 বহুত কম হৈছে দেখোন বান্দা 3 জন মানুহৰ 3 ঘণ্টামানৰ ভিতৰত কামখিনি হ'ব আকৌ তাৰ ভাগততো 330 টকাকৈ পৰি 10 টকা আৰু চাধা খাব গ'লে ৰ'বই আৰু 1 জন মানুহ কিন্তু ল'ব লাগিব আও এই হাই দুটা ৰাজমিস্ত্ৰী আৰু কাঠমিস্ত্ৰী আহি আছে ডকাই লৈ যা মই নাযাওঁ যা গোটাই পকলৰ বিয়ে তয়ো কিন্তু 1 নম্বৰ বিয়ে ধৰা হৈছে দেওপু কি আই ভাইয়া আইলো ৰলে আজি কত কাম চাম নাই পাইছো আইজল আগতে বালা থৈ আহুৱা এই কেকুইটো হালধীয়া ঘৰ তাতে লিংক এটা লগাইছো মিস্ত্ৰী লগোৱা নাই হেনো মিস্ত্ৰী হৈ বালি পেলাবলৈ যাম লাজৰ কথা নহয় জানো কি কৱ কাইটা উঠে যাবা নৰা বিপদ হ'ব আগদিনৰ হাজিৰা চাই মা দিনৰ হাজিৰা মাৰা খাই দাবি তাতকে জল মন্দাল বাবুৰ পৰা এডভান্সৰ পইচা লৈ যাওঁ
বেটা হাত তাতে রন্দক মিস্ত্রি কাম করিবে দিম তন্দে দো যে মস্ত কবি দে মই লগে দিম কে একলা জি করা কর কুম্ভ এটি যাই ফেলে হনকাল বালাখানি থৌ ও মুকু 100 টাকা দিবি বাকি চাইছ পিছত দিলি হবো কথা কবাই সিসাল অলগুদ্ধ হাফিজ ভাই জানে কি কয়ে খিলিবর কথা হুদলিয়ে খং করে কায়গতে একো হুদবাই নরে ও হুদলিয়ে গতে গায়েরা দিয়া কথা কই পেকু গালি পাচ্ছি মোক গালি পারা নাই এ পহিলে দুই দিন মান যাওতে ফাতে মা হাতাকে যাও বলে কইছিল পিছত আরো মা হেক ঠিক যাও বলে কয়ে ইতা আরো হুদলি মই কবা নরু বলে গতে গের গের কে উঠে হয়তো ডক এনাই সুন্দরকে চলি আছিল তাকে তুই দৌড়ে কাইজা পেছাল নাছিল কাইজা আছিল রব ও নাই বলে কবা নরে কিনা আপনা কইছিল দুখুনে পাশে নেতিরে কাইজা থাকবুয়ে পাশে নে কি বস্তু আপি ইটা খিলিবক যাবা দিবা নরে আমার আয়োগৰ ফালৰ পৰা বিচাৰ খুচাৰ কৰিব লাগিব খিলিবৰ সন্ধানত বিচাৰ খুচাৰ ষ্টাৰ্ট কৰি দিম কত বিচৰিবি কাকা সুধিম খিলিব কত আছে আমাক ঠিক নাটো লাগে কাকাই যদি ঠিক নাটো নেদে ডাইরেক্ট পুলিশত যাই কেস দিম আয়োগৰ ফালৰ পে পুলিশে যাই বিচৰি আনব পুলিশত বেছি চিন্তা কৰি থাকো আপি আব আপনি অলক যাই যাওক মণ্ডল বাবুটো অলপ পগলা হল নেকি এনাই ভালেই আছিল মটৰচাইকেলৰ গুণ্ডাত নামান পাগলা আনিছে কি আইদলি মই এডভান্সৰ কথা ক'লো মানুহটোৱে বহুত সময় চিন্তা কৰি থাকিল হাউট কৈ উঠি কিনে ক'লে তোমালোক অলপ বহাচোন সেইখিনিলৈকে ঠিকেই আছে তে বেঠিকটো ক'ত হ'ল হাতত মোনাখন লৈ সৌ চিৰিটো থিয় হৈ ক'লে তোমালোক অলপ বহাচোন মই হাউট কৈ বজাৰ পৰা হ'ল তেতিয়াহে গণ্ডগোলটো লাগিল 500 টকাহে এডভান্স খুজিছিলোঁ দি যাব পাৰিলে নাই কচোন পপলা আমাক দিবাক লাগিবতো বজাৰক যাব পাৰে কি 2000 টকাত ভাঙাব যাব পাৰে অ হয় হয় ভাই টিমলৈকো যাব পাৰে তেনেহ'লে বহি থাকিতা চুপচাপ কিন্তু এই ডিম বা নিদিম একো ফাইনেল কৰি যোৱা নাই নহয় ধেই বহি থাকে ভাই আহি ফেলে দিব দেই ওরিচে আমি ইয়াতে কিয়া বইলো পেয়ের পেটর খামার পেয়ে দুখন মোক কোৱা নাই হা মোক কৈছি ও শুকান জ্বালা মাখা মাছে দি জোল বনাই খাইছি আলু আৰু মথফালতো দিছি মথফালতো এনেই সেই বুঝলো ইটা ও ৰব মাছ কত পালাহে ইয়ে পানীৰ দাদাই দিছি আনপাও জাল মাৰাওঁতে আকাশিতা মান বোলে কোৱে মাছে পাইছি কোৱেলিঙি জালত আকাশিতা কোৱে মাছ একলা পানী দাদাৰ গাজা আনপাওঁ অ খেৱালি মোক কৈছি নহয় ও জালখান মাছে এটি ফটো মাৰি ফেচবুকত দিছি বোলে বুজি অনাখন কৰা ফটো দিছিল ফেচবুক নহয় এব ফেচবুক ফেচবুক আমি যিহেতু দেখা নাপাওঁ ফেচবুকে দে আমাৰ কাৰণে তুমি কোক য পটকে ফার্মাসির পে পেটর ঔষধ এটা লৈ আও বুড়ীক যে যে ঔষধ লাগবো খাতা আপনি মই দেশৰ জ্যেষ্ঠ নাগৰিক হে ফল দেশৰ সমস্যা ৰাজ্যখনৰ সমস্যা জিলাখনৰ সমস্যা এই গাঁওখনৰ সমস্যা এখন মৌজাৰ সমস্যা আমি যিকোনো কথা পাতিব পাৰো ফল আপুনি পাৰে মই নোৱাৰো মানে বন্দালে তন্দুক বহে থৈ বাজারো গেল বাজারৰ পৰা আহি পেলাই এডভান্স দিব নোৱাৰো বুলি কৈছে হয় পকেটত লাল নহয় এটা নাই এ মানুহটোৰ মতলবটো কি অ কাম কৰা ইচ্ছা নাই নেকি তাকেতো এ ও প্ৰথমেতো দিনটোতে ঘৰটো উলিয়াই দিব লাগে এতিয়া দুখ কিবা পিছলাই পিছলি কৰে
তোর আসল স্বরূপ তো কিজনি গম পাই গেছি কি স্বরূপে পপলা মিস্ত্রি বলে গম পাই গেল নাকি কি কলি আমি পপলা মিস্ত্রি ও কাম না পাওয়ার কারণে কাম না পাওয়ার দিনত হাজিরা করা পপলা নয় ফেলেতে কি হলি জল জল ভালা গাড়ি টানু জল এনথে মিস্ত্রি হ ধান্দা করি আছি তাতে বালা থবা গিয়া যাব ওই মানু ঘর তো আমি নিজে কাম বিচারি যোৱা নাছিল নাই তো নগেন দোকানিক লাইনটো লগে দিবা কৈছো লাইনটো লগে দা হর পিছত হাফেটা খুৱাম বুলি কৈছো তাৰ মানে কাইটা মিষ্টিৰ খেতে পাকছিনি না পায় না পো তেতিয়া হলে মোৰ পাগুৰি মাৰি মাটিখিনি টানি থৈ আহিব পাৰু তো ঐ দুয়ে কি ফুজুৰ ফুজুৰকে কথা পাতিয়ে তাকে দুয়া ঐ খেত পা কত যায় মানু ঘৰে আমাক চিনি না পই বালাগাৰি টানু যো এ তহতে অলব আমি আহি আছো পিছতে কম দিয়া হব দে মই গেলো শুনাচোন শুনা মানুহবোৰে ফিচিঙা ফিচিঙা হাঁহি থকা যেন পাওঁ কিয় হে ফল এই নহয় মানে বুঢ়া কালত চেঙেলীয়া ডেকা ল'ৰাৰ দৰে আড্ডা দি থকা যেন লাগিছে যে ৰাজ্যখনৰ সমস্যা জিলাখনৰ সমস্যা এই গাঁওখনৰ সমস্যা এখন মৌজাৰ সমস্যা আমি যিকোনো কথা পাতিব পাৰো ফল আপুনি পাৰে মই নোৱাৰো অ ফল আপুনি কিয় নোৱাৰে মোৰ ঘৰুৱা সমস্যাই ভয়াৱহ ৰূপ লৈছে ঘৰুৱা সমস্যা বাদ দি জিলা গাঁও এইবোৰৰ কথা ভাবিবলৈ মোৰ সময় নাই কি ইমান সমস্যা হে আপোনাৰ ও আই ল'ৰা বয়স ইমান হ'ল আজিও তাৰ বিয়াখন পাতিব নোৱাৰিলোঁ চিন্তা কিয় নহ'ব হে আজিৰ তাৰিখত মোৰ এইটোৱেই ডাঙৰ সমস্যা বেছি চাই আছে হেৰি বেছি চাই আছে হে আপি এটা ঠিক কৰি বিয়াখন পাতি নাফালে কিয় ৰীতা ৰীতা ইমান ভাল আপি আই কথা ভাবিছোনেই নহয় তেনেহ'লে অৰে বেছি ভাবি চিন্তি থাকি লাভ নাই আপি সন্মাত আপিৰ মাক বাপা সন্মাত থে দিন বাৰ এটা চাই বিয়াখন পাতিব লাগ ফল দৰকাৰ হ'লে মই কথা পাতিম পটককৈ নাপাতিবচোন আপুনি আজি বাবাৰ লগত ফাইনেল কথা এটা পাতিম ৰুদ্ৰৰো মন আছে নহয় দুইটাক তাৰো পচন্দ হৈছে ৰুদ্ৰ অই ৰুদ্ৰ সংগাত অঁ অ বান্দাৰৰ গলত মুক্তাৰ মালা গল দুখে উখে নেয়ে মাই একজোক পানী আনি দিয়ে আনো ৰব উফ ৰীতা ঔষধান বেগ এচি দক খালি ইতে ভাল পাব ছয়বাৰমান হল হয়নে ছয়বাৰ নহয়ে পাঁচবাৰ ইয়ে ইয়ে পাঁচবাৰতে এনেকে হেঁথান দিলাম না বাটে ঘাটে যি কামাৰ গেলা লাগাল পাওঁ আবে এৰে দুটা টেবলেট একেলগে মাৰি দা গা ধোৱা বন্ধ হ'ব না দুটা খ তিনিদিনক গেলেই গা ধোৱা যোৱা বন্ধ হৈ যাব কিনো কয় মাই হেনে হলি দেখোন পিছক লগি বয়া হ'ব এ পাছত বয়া হতো পাছত চিন্তা কৰবা সদ্যহতে ইটাৰ ভাল হোৱাটো চিন্তা কৰাচোন অইতা এই দুটা নাখলি তোমাৰ নকমে কিন্তু বুঢ়া কালত এই পেটৰ অসুখটো বয়া বস্তু দে খ পেহি খ খাক পেহি খাক ও আৰু দুইবাৰমান গেলি মেডিকেলক নিবা লাগিব
মেডিকেলক নিলি চেলেনি বহে দিবু। কি চেলেনি বহে দিয়ার কথা কলা হে? হে বটল তো জি হুমে দেয়ে হুয়া চেলেন দিয়ার কথা কইছি কোর কি কয়ে আবে খ খ নলে তোমাকো চেলেনি বহে দিবা লাগব তিতে কষ্ট পাবা। হিচাপ মতে এটাই দিবা লাগছিল, কিবা কেজি দুটা দিছি তিনটা দিনি ভাল হলা হই কিয়া মুখখান তিতা দিতা লাগি আছে ময়ো খালো হই। হে বৌ এই বুড়ি খখত ধরিয়ে মরছি হয়ও তো দে এ জবার পূজার দিয়া শাড়িখান পিন্ধি গেলি এ মানুহ নকব জবাৰৰ শাড়িখান পিন্ধি আহা বুলি। তোমাৰ যে কথা হেৰা, যোৱাবাৰ তুমি পূজা চাবলৈ কোনযোৰ কাপোৰ পিন্ধি গৈছিলা কোনোবাই মনত ৰাখি থৈছে? এ নেদে যদি নেদব যাওক মই আপোনাৰ লগত তৰ্ক কৰিব অহা নাই। অহ হে খং কিয় কৰাহে, পূজাৰ পিছত ল'মতো। বৰষুণ গেলি জাপি লৈ কি লাভে? আহিলেহে কোন আহিল? আকৌ কোনোবা আহিল নেকি? নহয় হে পূজা। অ পূজা, আপি গাতাই তো ফাঁসি বাজারতে করব, আমি দুটা দিতাপত করে কি বস্তু পূজা বাজার পূজা বুলি আকৌ কাপোৰ চাপোৰ নলৈ মোক আকৌ কাপোৰ নেদে নাকি? তোমাৰ মোৰ কাপোৰৰ দেখোন অভাৱেই নাই হে, আকৌ কিহৰ কাপোৰ লাগে? ই আই পূজা বুলি এক চিল্লা কাপোৰো নালগে, কিনো কয় হে পূজা চাবা মই কি পিন্ধি যাম? হৰা আগৰ শৈশৱা কাপোৰ আছেই, তাৰপৰাই ভাল চাইজ বুলিয়ে ল'বা। এ যোৱাবাৰ পূজাত দিয়া শাড়ীখন পিন্ধি গেলি এ মানুহ নকব যোৱাবাৰৰ শাড়ীখন পিন্ধি আহা বুলি। তোমাৰ যে কথা হেৰা, যোৱাবাৰ তুমি পূজা চাবলৈ কোনযোৰ কাপোৰ পিন্ধি গৈছিলা কোনোবাই মনত ৰাখি থৈছে? বৰষুণ গেলি জাপি লৈ কি লাভে? পিছৰ যাক বৰষুণৰ কামত আহিবা বুজিছা? এইয়া মানুহজনে মানে কথাবিলাক বুজি নাপায়। হেৰা পূজাৰ আগত দোকানবোৰত জুই চাই দাম, হে দোকানীবোৰ আকৌ গোচ এক পইচা নকমায়, পূজাৰ পিছত কমিব তেতিয়া ল'ম দিয়া। নালগে যাওক মোক আপোনাৰ কাপোৰ। এ নালাগে যদি নাই যা, মানে সঁচা কথাবিলাক ক'লে তেওঁলোকৰ খং উঠে। অ'ৰা মোৰ পিছে পিছে পেণ্ট পেনে ফুৰা ভকত নহয়, মানে হেই ও দাদা অ কি কৰিছি হে? তুমি এনেই বাগৰি আছো বহা, তুমি ঘৰত নাছিলা নেকি? মোৰ গোটেই মস্তু আলানি হৈছি হে, অ শুনিতে আহি মাইক লৈ গেল না। অ তুমি অকলে আছা নেকি? বিবেচনা নহয় কাম কৰিছি হয় না? নহয় মানে নহয় মানে সেইটোৱে হয়, আপনি কবা টান পাইছি দকসুন, ওপে এক ফোন করি মুক গতে দিছি। হেতু হলে চিন্তা নাই বাৰু? চিন্তা নাছিল, আজি কিন্তু চিন্তা হল, ওপে ইর পেটু রখু গৈছি না, ইটা কেস তো উল্টা হল হে দাদা। মানে মানে আর কি, ওপে এক রখবা লাগব, ইমান দিনে পে মুক রখি আছিল, আজি মই পে এক রখবা যাবা লাগব, ও আপনিও রখবা লাগব। মই আকো রখিবলে যাব লাগে কি? তোমালোক তো থাকিবাই, পে এক রখবে যাবা নালগে হে আপনি। তেনেহলে আমার ঘরটো রখতে লাগে আপনি? ঘরটো হব বাৰু দিয়া রখিম, এতে থাকি রখি থাকলে নহব দাদা, মার রুমত যাই বিছনাখানত ঘুমে থাকব, ও মই ইতা আহ যাওয়ার পস্তত চাবি জোতা দি থৈ যাম দক। হলা 24 ঘণ্টায় বাগৰি মহৰ খুলি যেন করা সেইখন বিছনাত মই কেনেকে শুম বাৰু? বুধেকে ঠিক করে দিব লাগিব বাপেকে। বিধাতাৰ যোৰা
ওলটাই পেলাম মই। ও খুড়া রবসুন, আপনি কে ইমান খং কইছি? বিধাতার লিখন খণ্ডন করিবলে মোর খং উঠিবই লাগিব। আপনি কি আনকে কপা দছে খুড়া? খং উঠিলে মোর কপনি উঠে। বিধাতার লিখন খণ্ডন করিবলে মই দিগি চেপি হলো মারি পেলাম। প্রতি উৎসৱতে বিগ বাজাৰ আৰু জুনিয়ৰ হৰলিক ৰং চেনেলে অতিক্ৰম কৰিলে গৌৰৱোজ্জ্বল আঠোটা বৰ্ষ নৱবৰ্ষৰ প্ৰাক্ষণত মনোৰঞ্জনৰ এক বৰ্ণাঢ্য অনুষ্ঠান উপভোগ কৰক ১ অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল ৰঙত।